বর্ণিল টেনিছ কেৰিয়াৰৰ সামৰণি। অবসৰ ঘোষণা ছেৰেনা উইলিয়ামছৰ। যোৱা 27টা বছৰ ধৰি বিশ্বৰ টেনিছ কোৰ্টত দপদপাই থকা কিংবদন্তী খেলুৱৈ ছেৰেনা উইলিয়ামছে অৱশেষত অৱসৰ লোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে। খেলুৱৈ জীৱনত অলেখ কৃতিত্ব স্থাপন ছেৰেনা উইলিয়ামছৰ। ছেৰেনাই জয় কৰে 23টা গ্ৰেণ্ড শ্লেম। 319 সপ্তাহ ছেৰেনা আছিল বিশ্বৰ নম্বৰ 1। 186 সপ্তাহ একেৰাহে 1 নম্বৰ স্থানত আছিল ছেৰেনা উইলিয়ামছ। জীৱনত 71টা খিতাপ দখল কৰে ছেৰেনাই। 1995 চনত 14 বছৰ বয়সতে পেছাদাৰী টেনিছত ভৰি থৈছিল ছেৰেনা উইলিয়ামছে। 1999 চনৰ পৰা 2001 চনৰ ভিতৰত বিশ্বৰ শীৰ্ষ 10 মহিলা টেনিছ খেলুৱৈৰ ভিতৰত স্থান লাভ কৰে ছেৰেনা উইলিয়ামছে। 4 বাৰ অলিম্পিক চেম্পিয়ন ছেৰেনা উইলিয়ামছ। 2000 চনত ছিডনী অলিম্পিকত ডাবলছত স্বৰ্ণ জয়। 2008 চনত বেইজিং অলিম্পিকত ডাবলছত স্বৰ্ণ জয়। 2012 চনত লণ্ডন অলিম্পিকৰ ছিংগলছ ডাবল চেম্পিয়ন। গ্ৰেণ্ড শ্লেমত ছেৰেনা উইলিয়ামছে বিশেষ কৃতিত্ব স্থাপন কৰিবলৈ সক্ষম হয়। ছেৰেনাৰ 7 বাৰ অষ্ট্ৰেলিয়া অপেন জয়, 3 বাৰ জয় ফ্ৰেন্স অপেন, 7 বাৰ জয় উইম্বলডন, 6 বাৰ US অপেন জয়। গ্ৰেণ্ড শ্লেম ডাবলছৰ খিতাপো 14 বাৰ জয় কৰিছিল ছেৰেনা উইলিয়ামছে। আঘাতজনিত সমস্যাৰ বাবে কেৰিয়াৰত বহুবাৰ সাময়িকভাৱে থমকি ৰ'ব লগা হৈছিল যদিও ছেৰেনাৰ জয়যাত্ৰা ৰুদ্ধ হোৱা নাছিল। আমেৰিকা যুক্তৰাষ্ট্ৰৰ ফ্লৰিডাত 1991 চনত জন্মগ্ৰহণ কৰা ছেৰেনা উইলিয়ামছে ভগ্নী ভেনাছ উইলিয়ামছৰ সৈতে মিলি মহিলাৰ ডাবলছত লাভ কৰিছিল ঈৰ্ষণীয় সফলতা। এইগৰাকী প্ৰবাদ প্ৰতিম ক্ৰীড়াবিদৰ অৱসৰে এতিয়া মৰ্মাহত কৰি তুলিছে হাজাৰ হাজাৰ অনুৰাগীক। স্পৰ্টছ ডেস্ক, দ্য নিউজ প্লাছ।